আজি অসম চৰকাৰৰ এজন মন্ত্রী জলসম্পদ মন্ত্রী পীযুষ হাজৰিকাই সংবাদ মাধ্যমৰ যোগেদি এটা বিবৃতি দেখিবলৈ পোৱা হ'ল যে তেওঁ কৈছে যে আঙুলতা ডেকাৰ যিটো ভিডিঅ' ওলাইছে আহোম জাতি মুৰ্দাবাদ এই ভিডিঅ'টো সম্পূৰ্ণ ভুৱা আৰু বিকৃতকৰণ কৰা হৈছে আৰু দ্বিতীয় কথাটো তেওঁ কৈছে যে যিসকল ব্যক্তিয়ে এই ভিডিঅ'টো সামাজিক মাধ্যম ফেচবুক হোৱাটছআপ বা ইউটিউবত যিসকলে শ্বেয়াৰ কৰিছে তেওঁলোকৰ ওপৰত আৰক্ষীয়ে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিব বুলি তেওঁ সংবাদ মাধ্যমৰ যোগেদি ঘোষণা কৰিছে গতিকে টাই আহোম চৌপাই কেন্দ্ৰীয় সমিতিৰ তৰফৰ পৰা আমি সংবাদ মাধ্যমলৈ এটা স্পষ্ট বাৰ্তা প্ৰেৰণ কৰিব বিচাৰিছোঁ যে গৃহ বিভাগটো বৰ্তমান কোনে চলাই আছে বিজেপি চৰকাৰে চলাই আছে কাৰ অন্তৰ্গত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ অন্তৰ্গত গতিকে এই ইমান ডাঙৰ এটা গৃহ বিভাগে আজিলৈকে প্ৰায় ৭ দিন পাৰ হ'ল এটা ডাঙৰ ভিডিঅ' অসমত ভাইৰেল হৈ আছে এই ভিডিঅ'টো কোনে বিকৃত কৰিছে আজিলৈকে গ্ৰেপ্তাৰ কৰিব পৰা নাই অতি দুখৰ কথা অতি লজ্জাজনক কথা অসম আৰক্ষীৰ কাৰণে আৰু দ্বিতীয় কথাটো তেওঁলোকে কৈছে যে শ্বেয়াৰ কৰা সকলকে আৰক্ষীয়ে বোলে গ্ৰেপ্তাৰ কৰিব বা তেওঁলোকৰ ওপৰত কঠোৰ প্ৰশাসনিক ব্যৱস্থা গ্ৰহণ কৰিব গতিকে তেওঁলোকে এই কথাটো কৈ অসমবাসীৰ ওচৰত নিশ্চয় হাঁহিয়াতৰ পাত্ৰ হৈছে লগতে আৰু এটা কথা তেওঁলোকে বুজাব বিচাৰিছে যে তেওঁলোকে অসমত হিটলাৰী শাসন ব্যৱস্থা চলাব বিচাৰিছে গতিকে নিউজ ১৮ৰ পৰা যিটো ভিডিঅ' ওলাইছে গতিকে তেওঁলোকে নিউজ ১৮ৰ ওপৰত তেওঁলোকে এজাহাৰ দিব লাগিছিল যে নিউজ ১৮ কিয় ভিডিঅ'টো ভাইৰেল কৰিলে তো তেখেতে সেই কাম নকৰি ভিডিঅ'টো শ্বেয়াৰ কৰা সকলকে গ্ৰেপ্তাৰ কৰাৰ এটা হুংকাৰ বা এটা ধমকি দিয়া আমি দেখিবলৈ পাইছোঁ গতিকে আমাৰ টাই আহোম চৌপাইৰ পক্ষৰ পৰা স্পষ্ট মত যে যদি কোনোবা ব্যক্তিয়ে এই ভিডিঅ'টো বিকৃত কৰিছে অতি শীঘ্ৰে তেওঁ গ্ৰেপ্তাৰ কৰক আৰু কঠোৰ শাস্তি তেওঁলোকে বিহক আমাৰ ক'বলগীয়া একো নাই আৰু যদিহে ভিডিঅ'টো সত্য তেতিয়াহ'লে দলে আৰু অসম চৰকাৰ গৃহ বিভাগে দলে আঙুল এটা ডেকাৰ তেখেতসকলৰ সতীৰ্থক নিলম্বন কৰক আৰু গৃহ বিভাগে অতি শীঘ্ৰে তেওঁলোকক গ্ৰেপ্তাৰ কৰি জেল হাজোতলৈ প্ৰেৰণ কৰিবলৈ টাই আহোম চৌপাই কেন্দ্ৰীয় সমিতিৰ তৰফৰ পৰা দাবী জনাওঁ ধন্যবাদ।